হুইজৰ দবকাত উত্তপ্ত পৰিস্থিতি শক্তি মন্ত্ৰী পুত্তলিকা দাহ কৰিবলৈ আহি আতক আমসুৰ সভাপতি সম্পাদক সহ কেইবাজনো নেতা হুইজৰ সঘনাই বিদ্যুৎ কৰ্তন আৰু অত্যাধিক বিদ্যুৎ মাচুল বৃদ্ধিৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ শক্তি মন্ত্ৰী ৰঞ্জিতা গাৰ্লুছৰ প্ৰতিমূৰ্তি দাহৰ কাৰ্যসূচীৰ পূৰ্বে আমসু নেতা আৰু আৰক্ষীৰ তৰ্কযুদ্ধ হুইজৰ জিলা আমসুৰ সভাপতি কবিৰ আহমেদ সম্পাদক ব্ৰজীপ লস্কৰ উপদেষ্টা মনোৱাৰ হোসেন সহ বিশজন নেতা কৰ্মীক আটক কৰিছে আৰু ইয়াৰ প্ৰতিবাদৰ কিছু দৃশ্যাংশ দেখুৱাই আছে এনেদৰে প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত তীব্ৰ হতাহতিৰ সৃষ্টি হয় হুইজৰ দবকাৰ ৰাজপথত এনেদৰে উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰে শক্তিমন্ত্ৰীৰ উত্তলিকা দাহ কৰিবলৈ আহি আটক হৈছে আমসুৰ সভাপতি সম্পাদকসহ কেইবাগৰাকীও নেতা হুইজৰ সঘনাই বিদ্যুৎ কৰ্তন আৰু অত্যাধিক বিদ্যুৎ ফচল বৃদ্ধিৰ বিৰুদ্ধে এনেদৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছিলে আমসুৰ শক্তিমন্ত্ৰী ৰঞ্জিতা গাৰ্লুছৰ প্ৰতিমূৰ্তি দাহৰ কাৰ্যসূচীৰ পূৰ্বে আমসু নেতা আৰু আৰক্ষীৰ মাজত এনেদৰে তৰ্কযুদ্ধ পৰিলক্ষিত হয় হুইজৰ জিলা আমসুৰ সভাপতি কবিৰ আহমেদ সম্পাদক ৰজিব লস্কৰ উপদেষ্টা মনোৱাৰ হোসেন সহ বিশগৰাকীকৈ নেতা কৰ্মীক আটক কৰিছে আৰক্ষী হেৰি গণতান্ত্ৰিক প্ৰতিবাদৰ ভাষা তেখেতসকলে বুজি নাপায় তেখেতসকলে গণতান্ত্ৰিক প্ৰতিবাদ কৰিব নেকি আমসুৰ আমসুৰ মানে আমসুৰ সদস্যসকলক গতিকে এই প্ৰতিবাদ আমাৰ আমসুৰ প্ৰতিবাদ চলি আছে আৰু চলি থাকিব আমি প্ৰতিবাদ কৰিব বিচাৰিছিলোঁ আজি প্ৰতিবাদ আজি অসম চৰকাৰে নাৰী উলংঘ হৈ যি প্ৰতিবাদ কৰিব লগা হৈছে গাড়ীখন অসমত সম্পূৰ্ণ গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে এটা গণতান্ত্ৰিক বাইণ্ডিঙৰ ভিতৰত কাৰো সংগঠনে প্ৰতিবাদ কৰিব নোৱাৰা হৈছে আজি অসম হিমন্ত বিশ্ব চৰকাৰে গণতন্ত্ৰ মহিমৰি কৰিবৰ কাৰণে গণতন্ত্ৰ কণ্ঠৰুদ্ধ কৰিব কৰি অসম চৰকাৰ চলাব বিচাৰিছে গতিকে চলাব নোৱাৰে আমি এই প্ৰতিবাদ কৰি থাকিম